ৰাজ্যত ভয়াৱহভাৱে বৃদ্ধি পাইছে সুৰাপায়ী সংখ্যা। ৰাজ্য চৰকাৰৰ দ্বাৰা সংগ্ৰহিত ৰাজহৰ পৰা প্ৰকাশ পোৱা তথ্য অনুসৰি শেহতীয়া পাঁচ বছৰত চৰকাৰে সুৰাৰ পৰা ৰাজহ সংগ্ৰহ কৰিছে 16,428 কোটি। ইয়াৰে 2019ৰ পৰা 20 চনত 2,606 কোটি, 2020ৰ পৰা 21 চনত 2,977 কোটি, 2021ৰ পৰা 22 চনত 3,047 কোটি, 2022ৰ পৰা 23 চনত 3,980 কোটি, 2023ৰ পৰা 24 চনৰ জানুৱাৰীলৈ 3,816 কোটি টকা ৰাজ্যত সংগ্ৰহ হৈছে। বিধানসভাৰ বাজেট অধিৱেশনত বিধায়ক ৰেকিবুদ্দিন আহমেদৰ লিখিত প্ৰশ্নৰ উত্তৰত এই তথ্য প্ৰকাশ কৰিছে বিভাগীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। মাননীয় এক্সাইজ মিনিষ্টাৰ পৰিমল শুক্লবৈদ্যদেৱ ডাঙৰীয়াই দিয়া উত্তৰ, অসমত বৰ্তমান থকা মদৰ দোকানসমূহ এনেধৰণৰ, বিদেশী সুৰাৰ দোকান IMFL অফ 1,707 খন, বাৰ IMFL অন 923 খন, আৰু দেশীয় সুৰাৰ দোকান কান্ট্ৰি স্প্ৰিট 373 খন। গতিকে অসমত মুঠ 3,300 খন সুৰাৰ দোকান আছে। ইয়াৰ উপৰি ৰাজ্যত এতিয়ালৈ মুঠ সুৰাৰ দোকান আছে 3,003 খন, ইয়াৰে বিদেশী সুৰাৰ দোকান 1,707 খন, দেশীয় সুৰাৰ দোকান 373 খন। যুৱ প্ৰজন্ম সুৰাৰ প্ৰতি আকৃষ্ট নোহোৱাৰ বাবে চৰকাৰে এই ক্ষেত্ৰত আইন অনাৰ দাবী জনাইছে বিধায়ক ৰেকিবুদ্দিন আহমেদে। এতিয়া নৱপ্ৰজন্মক ৰক্ষা কৰিবলৈ, অনাগত ভৱিষ্যতত নৱপ্ৰজন্মক ৰক্ষা কৰিবলৈ, সমাজখনক ভালকৈ ৰাখিবলৈ আমি যদি এনেদৰে মদৰ দোকানৰ বৃদ্ধি কৰি গৈ থাকোঁ, ৰাজহ ইনকাম চ'ৰ্চ হিচাপে যদি এই ৰেভিনিউ আৰ্নিঙৰ কাৰণে ইয়াক যদি একমাত্ৰ পথ হিচাপে লৈ আমি আগবাঢ়ি গৈ থাকোঁ, অনাগত ভৱিষ্যতত অসমৰ নৱপ্ৰজন্মৰ ভৱিষ্যত কি হ'ব, এই দিশটো চৰকাৰে দায়িত্ব ল'ব লাগিব আৰু চৰকাৰে চাব লাগিব। উল্লেখযোগ্য যে বিগত দুটা বছৰৰ উৎসৱ পাৰ্বণত অসমৰ ভিতৰতে সৰ্বাধিক সুৰা বিক্ৰী হৈছে গুৱাহাটী মহানগৰত। কেমেৰাত অঞ্জন ডেকা আৰু সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট।